Hello everyone. So, মই আকৌ মোৰ নেক্সট ক্লাছটো লৈ পেলাই আহিছোঁ. দিছ ইজ মাই ছেকেণ্ড ক্লাছ. মাইছেল্ফ বিদ্যুৎ গোস্বামী. যিসকল নতুনকৈ জইন কৰিছে তেওঁলোকৰ কাৰণে কৈছোঁ, বাকী কিজনটো জানাই তোমালোকে মোক। তো চোৱা, আমি তোমালোকক মই পঢ়াইছোঁ, আমাৰ মণিকাকতি ছাৰে পঢ়াইছে, আমি তোমালোকক ইণ্ট্ৰডাক্টৰী ক্লাছ এটা ল'লোঁ। চ' এতিয়া কিন্তু এটা কথা মই ভাবিছোঁ, যেতিয়া সময় আহি গ'ল, এতিয়া আমি ৰৈ থাকি লাভ নাই। চ' মই ডাইৰেক্টলি কোৰ্চ মেটেৰিয়েলত গৈছোঁ দেই. চ' আই এম ডাইৰেক্টলি উইথ দ্য ফাৰ্ষ্ট চেপ্টাৰ, that is physical world, because no bakwas sida baat. Okay, so I'm starting with the chapter, the first chapter, physical world. So physical world chapter to moi jetia kom no hoy tetia tumak maximum to senior student ko boy etu chapter important no hoy mane etu pohibo na lage de etu pohi ki hobo ba kitiba kisumon amar nisna teacher o ami kitiba ko etu ba chapter important no hoy. 100% mo agree korisu, this chapter is not important for exam purpose. এক্সামত বৰ বেছি কুৱেশ্যন নাহে, কিন্তু সেই বুলি মই চেপ্টাৰ এটা নপঢ়িম নেকি? ফাৰ্ষ্ট চেপ্টাৰ মোৰ ফিজিক্সৰ, মই সেইটো নপঢ়িম নেকি? অবভিয়াছলি পঢ়িম। চ' এই চেপ্টাৰটো কিয় পঢ়িব লাগে মই তোমালোকক কৈছোঁ। এই চেপ্টাৰটো এইকাৰণেই পঢ়িব লাগে যে এই চেপ্টাৰটোত তোমালোকক চায়েন্স কি, ফিজিক্স কি, এই গোটেইখিনি তোমালোকক ইয়াত এক্সপ্লেইন কৰা হৈছে। ফিজিক্সৰ স্কোপ কি, কোনজন মানুহে কেতিয়া কি ডিস্কভাৰী কৰিছিলে, কেতিয়া কি ডিস্কভাৰী কৰি পেলাই তেওঁ কি উলিয়াইছিলে, গোটেই কথাখিনি ইয়াত অভাৰঅল ভিউ, মানে 2 বছৰত তোমালোকে যিটো পঢ়িবলৈ গৈ আছা সেই গোটেই কথাখিনি ইয়াত সামাৰাইজ কৰি থোৱা আছে। চ' সেইকাৰণে আমি সলবুকৰ যিটো লগো দেখিছিলা, নলেজ ইজ সুপ্ৰিম, তাৰমানে আমি সদায় বিশ্বাস কৰোঁ যে নলেজ ইজ ইম্পৰ্টেণ্ট। তোমাৰ পিছততো তোমাৰ নলেজটো প্ৰথমে তোমালোকে গেইন কৰি লোৱা, ছাকচেছ এনেই তোমালোকৰ পিছে পিছে আহি থাকিব। চ' লেটছ ষ্টাৰ্ট উইথ দ্য চেপ্টাৰ physical world. So whenever I should start with the chapter physical world, then the first topic is science. So the question is, what is science? Science ki hoy? So science ki hoy tumaluke alop deri jodi tumaluke nijor monot jodi kenebake alop deri bhabi thaka, so moi tumalukok koisu je in Assamese jodi mok konobai koy je sir bigyan ki, অসমীয়াত ক'বলৈ গ'লে বিৰাট ধুনীয়া। বিজ্ঞান হৈছে এক বিশেষ প্ৰকাৰৰ জ্ঞান, তাকে কি বুলি কয়? বিজ্ঞান বুলি কয়। চ' ভেৰি স্পেচিয়েল, চিষ্টেমেটিক এণ্ড এক্সপেৰিমেণ্টেল ৱে অফ হেভিং নলেজ ইজ চায়েন্স। চ' ইয়াৰ এইটোৱে হ'ল আমাৰ ডেফিনেশ্যন অফ চায়েন্স। চ' চায়েন্সটো ইভল্ভ ক'ত হৈছে? যেতিয়াৰ পৰা মানুহৰ কিউৰিচিটি ডেভেলপ হ'বলৈ আৰম্ভ হৈছে, ক'ত, কিয়, কেনেকৈ হৈছে, কিয় হ'বলৈ পালে, নহ'লে কি হ'লহেঁতেন, এইখিনি কথা কিউৰিচিটি যেতিয়াৰ পৰাই মানুহে নিজৰ ব্ৰেইনত ডেভেলপ কৰিবলৈ আৰম্ভ কৰিছে, সেইদিনাৰ পৰাই চায়েন্স আৰম্ভ হৈছে। চ' বিজ্ঞান মানে হৈছে এটা বিশেষ জ্ঞান। চ' ইউ আৰ হেডিং টুৱাৰ্ডছ, ইউ আৰ পুটিং ইয়ৰ ফাৰ্ষ্ট ষ্টেপ ইন দ্য ৱৰ্ল্ড অফ দ্য চায়েন্স। চ' অল অফ ইউ আৰ নাও, আই কেন চে ইউ আৰ দ্য জুনিয়ৰ চাইণ্টিষ্ট। চ' চায়েন্স বুলি ক'লে, হোৱাট ইজ চায়েন্স? চায়েন্স ইজ এ ভেৰি চিষ্টেমেটিক ৱে অফ একুৱাৰিং এ ভেৰি ভেৰি স্পেচিয়েল নলেজ. Clear? With some logic, definition, theory, formula and everything. Clear? So whenever I say science, scientist hobo karone, there must be some scientific method. Scientific kisuman method janibo lagibo. Scientific method mane ki? Etia kothatu hol, suppose tumi soa, tumi ejon scientist hoboloi goi asa. Scientist hoboloi jetia tumi goi asa, so obviously তুমি কি কৰিবা? তুমি সায়েন্স যেতিয়া, সাপোজ মই এটা এক্সাম্পল কৈছোঁ, প্ৰথম মানুহে সায়েন্সটো কেনেকৈ হয়। সাপোজ তুমি ধৰি লোৱা যে তুমি সাপোজ নদীৰ পাৰত বহি আছা গৈ পেলাই দেই, নদীৰ পাৰত যেতিয়া বহি আছা গৈ পেলাই, তেতিয়া তুমি দেখিছা কি যে নদীৰ পানীখিনি ধুনীয়াকৈ গৈ আছে, পটকৈ তোমাৰ ব্ৰেইনত কিউৰিচিটি ডেভেলপ হ'ল, চাইণ্টিফিক ভিউ ডেভেলপ হ'ল। তুমি দেখিছা যে নদীখিনিৰ সাম পৰ্চন অফ দ্য ৰিভাৰ, দ্য ৱাটাৰ ইজ ফ্ল'য়িং ভেৰি ফাষ্ট, এণ্ড এট সাম পৰ্চন দ্য ৱাটাৰ শ্ল'জ ডাউন, এট সাম পৰ্চন কিবা ৱাটাৰখিনি ঘূৰি আছে। চ' তোমাৰ চিন্তা কৰিবলৈ আৰম্ভ কৰিলা, হয়নে? চ' হোৱাট ইজ দ্য ফাৰ্ষ্ট ষ্টেপ? ফাৰ্ষ্ট ষ্টেপ মানে তুমি প্ৰথম চাবলৈ আৰম্ভ কৰিলা, হয় নাই? তাৰমানে টেকিং চিষ্টেমেটিক, তাৰমানে পানীখিনি তুমি চাবলৈ আৰম্ভ কৰিছা। চিষ্টেমেটিক অবজাৰ্ভেশ্যন, তাৰমানে বস্তুখিনি তুমি অবজাৰ্ভ কৰিবলৈ আৰম্ভ কৰিলা। চ' দিছ ইজ দ্য ফাৰ্ষ্ট ষ্টেপ অফ দ্য চাইণ্টিফিক মেথড। নেক্সট, তুমি যে অবজাৰ্ভ কৰিলা, হয় নাই? সেই অবজাৰ্ভ যে কৰিলা, হয় নাই? এই অবজাৰ্ভ যে কৰিলা, তাৰমানে তুমি সাপোজ নদীখন অবজাৰ্ভ কৰি আছা, কোনোবা পইণ্টত ঠেক, কোনোবা পইণ্টত বহল, ক'ৰবাত পানীটো ফাষ্ট গৈ আছে, শ্ল' গৈ আছে,
হয় নাই নেক্সট স্টেপটো কি হ'ব তুমি বস্তুখিনি চালা চাই পেলাই এতিয়া কি কৰিবা ষ্টাডি অফ দ্য অবজাৰভেশ্যন তাৰমানে এইটো হ'ল আমাৰ ষ্টাডি অফ দ্য অবজাৰভেশ্যন এইটো আমাৰ নেক্সট ষ্টেপ তাৰমানে সাইণ্টিফিক যিটো মেথড সাইণ্টিষ্টবোৰে যিটো মেথডত আগবাঢ়ে তাৰ প্ৰথম ষ্টেপটো হ'ল টেকিং চিষ্টেমেটিক অবজাৰভেশ্যন নাম্বাৰ 2 ইজ ষ্টাডি অফ দ্য অবজাৰভেশ্যন তাৰমানে প্ৰথমতে অবজাৰ্ভ কৰা বস্তুটো তাৰপিছত সেই অবজাৰ্ভ ষ্টাডি কৰা যেতিয়া ষ্টাডি কৰিলা তেতিয়া তুমি দেখিছা যে কৰবাত কিবা ক্যালকুলেশনৰ দৰকাৰ আছে তাৰ মানে এতিয়া তোমাৰ কি লাগিব ম্যাথমেটিক্যাল মডেলিং so কি লিখিলো মই I have written mathematical modeling okay এটা mathematical modeling হল তুমি সালা অবজার্ভ কৰিলা অবজার্ভ টু এনালাইজ কৰিলা mathematically modeling কৰিলা কৰাৰ পিছত তুমি কিবা এটা আইডিয়া ৰাখিছা আইডিয়া দহাৰ পিছত কি কৰিবা তুমি এটা কনক্লুজন ৰাখিবা ন এইটো এনেকুৱা ধৰণৰ হৈছে এইটো হ'ব পাৰে তাৰ মানে তুমি আহিবা theoretical prediction তাৰ মানে এটা theoretically তুমি এটা প্ৰেডিকশনত আহি গলা যে না এইটো কাৰণে এইটো হৈছে তাৰ মানে এটা অনুমান আহি গল যেতিয়া theoretical prediction হৈছে সায়েন্স তো অনুমানত নচলে চলিব নেকি সো এটো ভেৰিফাই কৰিব লাগিব তাৰ মানে তুমি আৰু এটা বেলেগ নদীৰ ওচৰত গৈ পেলাই এই বস্তুটো তুমি এক্সপেৰিমেন্ট কৰা 2 3টা 4টা 5টা 10টা বেলেগ নদীৰ ওচৰত গৈ পেলাই নদীৰ ওয়াটাৰ মোশনটো চিন্তা কৰা সো সেই কাৰণে লাষ্টৰ পোৰশনটো আহিব লাষ্টৰ পোৰশনটো সেই কাৰণে মই তোমালোকক কৈছো সেইটো আহিব verification so you see as I told you what is science science is a very special knowledge which is acquired systematically and what are the steps the steps are known as scientific method and what is the first step is taking systematic observation number 2 study of the observation number 3 mathematical modeling number 4 theoretical prediction and number 5 is verification clear this one hopefully you understood clear okay so you see মই এতিয়া so you see তোমালোকক মই সায়েন্সৰ কথা কলো তাৰ মানে এজন সায়েন্টিষ্টৰ কিউৰিওসিটি কেনেকৈ আহে and what are the steps he should follow that is known as scientific method এতিয়া সেই সায়েন্সৰ এটা ইম্পৰ্টেন্ট পাৰ্ট যেটো আমি মই এজন সাপোজ শিক্ষক তোমালোকে সাপোজ পঢ়িবলৈ আহিছা সো মই স্টাৰ্ট কৰিছো what is physics মানে কি হয় না যেতিয়া what is physics বুলি কলো তাত মই কিবা আকি থৈছো কিবা ধৰিব পাৰিছা নেকি কিবা কেনেকৈ কো পাৰিছা নেকি কি হয় সো এইখিনি কি হ'ব এইখিনি হয় গ্ৰীক এলফাবেট ঠিক আছে এইখিনি হল আমাৰ গ্ৰীক এলফাবেট যিখিনি গ্ৰীক এলফাবেট আমাৰ গ্ৰীক দেশৰ মানুহবোৰ ইউজ কৰিছে মই কিয় লিখিলো গ্ৰীক এলফাবেট কিটা সো মই তোমালোকক কৈছো যে এই পৃথিৱীৰ যদি কোনোবা দেশৰ মানুহ সাপোজ আমাৰ নিউ হিষ্ট্ৰী মতে যদি বহুত বেছি কিউৰিয়াছ আছে ৰিগাৰ্ডিং সায়েন্স এণ্ড টেকনলজি সেই মানুহখিনি কোন আছে জানানে সেই মানুহখিনি আছে গ্ৰীক দেশৰ মানুহ বিফোৰ ক্ৰাইষ্ট যীশু খ্ৰীষ্টৰ জন্মৰ আগৰ পৰাই তেওঁলোকে সেই সায়েন্সৰ কথা যেনেকৈ ডিসকাস কৰিছিল যিকোনো বস্তু সহজে মানি লোৱা নাছিল কোন ঘটনা কিয় হৈছিল কিয় হ'বলৈ পালে why it happens all this they used to discuss clear even they have discovered magnet before Christ যীশু খ্ৰীষ্ট জন্মৰ হোৱাৰ আগতে ম্যাগনেছিয়া নামৰ আইল্যান্ডত তাত ম্যাগনেট ডিসকভাৰ হৈছিল can you imagine তেওঁলোক কিমান এডভান্স সায়েন্স এণ্ড টেকনলজি হয় কিমান উচ্চ স্তৰৰ তেওঁলোকৰ চিন্তা so they are very curious people so during that time that time was not exactly mentioned ketia kiman homoy agor kotha etu mention nai but the people of Greece they were very curious about science and technology okay so there was a group of people who used to study about they find it very interesting to discuss what is happening in their surrounding যেনেকৈ সাপোজ দিন হৈছে ৰাতি হৈছে water flows always downward water never flows upward yes or no পাহাৰৰ পৰা তলতে পানী আহে তলৰ পৰা পানী ওপৰত যায় নেকি the wind is blowing then the summer winter all these things which are happening around us they used to sit in a group
and they used to study all these things in a group. Okay, and they want to give their particular name to their group, and when they have given a particular name to their group, hey je group eta je form hol, hey group to kiba eta naam dibo lagibo, teloke naam dile aru sei naam tu teolokor alphabet ot eneki likhile. Amar jeneki alphabet ot ami jeneki kiba dibili kuno English ot hoy, teolokor alphabet amar jeneki ক খ গ ঘ alphabet eta abcd alphabet teolokor alphabet ot eneki likhile. Aru yak jodi tumi pronounce kora, then that is that pronounced as F-I-S-I-K-I, Physici. What is the pronunciation? It is Physici. Now, if you ask the Greek people, what is the meaning of Physici? Physici mane kiyo? They will tell you that Physici is the study of the nature. Clear? Amar ei sariu falor nature, jitu amar prokritir jitu study, nature jitu study, that study is known as Physici. সেই সময় যিসকল লোক এক গ্ৰুপ হৈছিলে, গ্ৰুপটোৰ নাম দিয়া হৈছিলে ফাইচিকি. ফাইচিকি মিন ষ্টাডি অফ নেচাৰ, আৰু তেওঁলোকে সেই গোটেই চাৰিওফালৰ কথাখিনি ষ্টাডি কৰিবলৈ আৰম্ভ কৰিছিলে. হয়নে? ইণ্টাৰেষ্টিং কথা। কিন্তু ইয়াতে কথা এটা আছে দেই, ব্ৰিটিছবোৰ বহুত খতৰনাক বস্তু আছিলে। ব্ৰিটিছবোৰ য'তে সম্পত্তি, য'তে জ্ঞান আছিলে তাতেই ঘূৰি ফুৰিছিলে। যেতিয়া দেখিলে গ্ৰীক দেশৰ মানুহবোৰ এনেকুৱা ধৰণৰ কিবা এটা কৰিছিলে, then they went there and they used to ask them what you are doing, what is the way. ব্ৰিটিছবোৰৰ এটা বহুত ডাঙৰ প্ৰব্লেম আছে। প্ৰব্লেমটো কি জানা নাই? ব্ৰিটিছবোৰে নহয়, চব তাৰ লেংগুৱেজ প্ৰব্লেম আছে ইয়াৰ। তেওঁলোকৰ এটা বহুত ডাঙৰ লেংগুৱেজ প্ৰব্লেম। লেংগুৱেজ প্ৰব্লেম যেনেকৈ লোকৰ এটি নাম, লোকৰ ভাষাটো ভালকৈ প্ৰনাউন্স কৰিব নোৱাৰে। Suppose if you ask a British people, suppose Englanders, they say Dilip Kumar, he will say Dilip Kumar. Because his highness Trump sahab ahisile, Virat Kohli, not Kohli. They have a language problem, yeah. And because of that language problem, they can't pronounce Physici properly. Then they used to pronounce it Physic. They used to pronounce it Physic. আৰু সেই ফেচিকটো যেতিয়া ইংলিছ এলফাবেটত লিখিবলৈ ট্ৰাই কৰা হ'ল, এইটোতো সেইটো হৈ গ'লগৈ, কি হৈ গ'ল? ফিজিক্স। So আমি কি গম পালো? So whether it is physics or it is Physic, sorry, Physic, not Physic, Physic, whether it is physics or Physic or Physici. So তোমালোকে যিটো পঢ়িবলৈ আহিছা মোৰ ওচৰত, সেইটো হ'ল ষ্টাডি অফ দ্য নেচাৰ। যি তোমালোকৰ চাৰিওফালে হৈ আছিলে, যিটো হৈ আছে, আৰু যিটো হ'ব, what is happening around your surrounding, that study is known as physics. So physics is the study of the nature. Now you see, this study of the physics, a physics or jitu study ase, this study of physics, it can be divided into two parts. Okay, that's very interesting thing. First part is known as unification. Pratham to ki boli kolu moi unification boli kolu. Okay, next one is reductionism. Okay, so what is the meaning of unification and reductionism? Physics or study to dui dhorone kora hoy, unification, reductionism. Unification mane koiso, unification ortho to hol je বহুতখিনি ফেনোমেনন একেলগে আনি পেলাই যদি এটা সামাৰাইজড ৰিজাল্ট আহে, দ্যাট ইজ নন ইজ ইউনিফিকেশ্যন। ঠিক আছে? কিন্তু সেই এটা ডাঙৰ, এটা হিউজ এটা ইনচিডেণ্টৰ ইচ এণ্ড এভৰি ইণ্ডিভিজুৱেল ফেক্টৰ কেইটাক যদি কমপ্লেক্স ষ্টাডি কৰা হয়, দ্যাট ইজ নন এজ ৰিডাকশ্যনিজম। তাৰমানে গোটেইখিনি একেলগে আনি পেলাই ষ্টাডি কৰাটো ইউনিফিকেশ্যন। দ্যাট ইজ নিউটনছ universal law of gravitation is unification. গোটেই ওয়ার্ল্ডৰ গোটেইখিনি সামাৰাইজ কৰি পেলাই এটা কৰা হ'ল। And reductionism মানে each and every property এটা এটাকে complex study কৰা, that is known as reductionism. Hopefully you understood. Next আমি আহো। So আমি physics কি গম পালো সবে দেই, physics to কৰ পৰা আহিছে, physics is the study of the nature. Next আমি আহো এতিয়া scope of the physics. এটা তোমাকক যে ক'লো এই চ্যাপ্টাৰটো তোমালোকক ওভাৰঅল ভিউ দিব, ফিজিক্স পঢ়িলে কি হয় কি নহয়, ফিজিক্সটো ক'ৰ পৰা আহিছে। চ' মই এতিয়া তোমালোকক ক'বলৈ গৈ আছোঁ যে ফিজিক্সটো স্কোপ কি কি, ফিজিক্স পঢ়িলে মানে ফিজিক্সৰ নেক্সট গৈ পেলাই কি হ'ব। চ' মই ইয়াতে তোমালোকক লিখি পেলাই ক'ম যে আই এম ৰাইটিং এণ্ড দেন গোইং টু এক্সপ্লেইন ইউ। অ'কে, নাও দিছ ফিজিক্স কেন বি ষ্টাডিড ইন
The study of the physics can be divided as one is macroscopic. One is macroscopic study. One is microscopic study. Now, what is the meaning of macroscopic? Macroscopic study means study of object having definite size. Jeneke ball eta mari pothiaisu. All this moving of bus, human being, truck, then motion of the star planet having definite size. That is macroscopic. And microscopic study means a very small size object. Very small size. The study of the object having very small size. Clear? Now, this macroscopic study is also known as your classical physics. Clear? Hetu koa hoy classical physics boli koa hoy. Aru ei je moi kolu microscopic study, microscopic study to kako jana na tomloke microscopic study to kako dubhagot bhag kora hoise. Hetu bahut interesting. Dubhagot boli na exactly tini bhagot boliye kobo pari. One is your modern physics. Ki hoy moi kom de? Yes, one is modern physics, another one is mesoscopic physics. ঠিক আছে আৰু এটা পিছত লিখিম এটা মই লিখো হয় না কি হলে লিখো এনে লিখো মই ঠিক আছে পিছত লিখিম লাস্ট ঠিক আছে এতিয়া কথাটো হল physics is divided into two study that হল macroscopic আৰু microscopic. Macroscopic মানে the study of the physics যেনেকে motion, flow, heat from one body to another body, acceleration, force of definite size. বস্তুৰ সাইজটো definite হয়, ডাঙৰ হয়, খুব সৰু নহয়, তাকে macroscopic, তা classical physics বুলি কয়. And this classical physics or ভিতৰত কি পৰে জানানে? Mechanics. স্যার mechanics মানে কি? Mechanics শব্দটোৰ অৰ্থটো হ'ল তোমালোকে সেই যে speed, velocity আমাৰ কাকতি ছাৰে পঢ়াই আছে নহয় জানো? মণি কাকতি ছাৰে speed, velocity, laws of motion, sound, rotation of body, all these are considered in mechanics. Next আহিব study of heat in a gas. তোমালোকক chemistry পঢ়িছিলা চাগে Church's law, Boyle's law, gas law, PV equal to nRT. Gas attack heat dile gas to expand hoy. This is known as thermodynamics. Next will be electrodynamics. Next to more electrodynamics. What is the meaning of electrodynamics? Study of the electricity and magnetism. Electricity charge or study. Magnetism or magnet or north pole, south pole. North pole repel, south pole, north pole attract. It is known as electrodynamics. And last jitu ase hetu koa hoy optics. Optics to moi he je kiba eta introduction kiba eta trick hikaisilo tatu kolue class 10 ot paisila. So eikhini hol amar classical physics, thik ase? Mane eikhini this is the study with the object having definite size and shape. Kintu microscopic study mane okol definite size and shape thoka bostutore physics thake ki nohoy. Horu bosturo physics thake jeneke horu bostu atom. Who discovered atom? Sir John Dalton discovered atom. Jeneke tar bhitor nucleus ahi gol. Rutherford discovered nucleus. Nucleus was study structure of the atom, nail board, enuka bahut dangor manu aise. That study of your atoms, molecules, structure of molecules, chemistry like structure of atom all these known as modern physics. ঠিক আছে সাইড chemistry পঢ়াইছে আকৌ physics ত কেনেকৈ আহিলে সেইটো কম অলপ পিছত বহুত ইন্টারেস্টিং ঠিক আছে সো modern physics ত আহি গল atom study of the atoms and molecules. Now some mesoscopic মানে কি mesoscopic to বহুত হাই টেকনোলজি তোমালোকে শুনিছিলা নেকি nano particle nano technology তাৰ মানে the study of the object whose dimension is 10 to the power minus 6 meter to 10 to the power minus 9 meter. তাৰ মানে micrometer or পৰা nanometer or ভিতৰত যেটো object or study হেতু mesoscopic বুলি কয় ঠিক আছে এতে এই জায়গাটো স্যার আপুনি থৈ দিছিলে ন ইয়াত কি আছে ইয়াত সবতকে খতৰনাক বস্তু আছে ফিজিক্সৰ হেতু হ'ল quantum mechanics.
quantum mechanics to hol enoka dhoroner eta physics of study jot all these properties of motion force everything is discussed, but these are discussed here jeneke dangor bostur karone kora hoisle tat discuss kora hoy tumar বহুত সৰু বস্তুৰ কাৰণে আৰু সেই বহুত সৰু বস্তুখিনি যেটা বহুত হাই স্পীডত মুভ কৰে সেইখিনিৰ কাৰণে যেটো তোমালোকৰ সেই মেকানিক্স প্ৰপাৰ্টি ষ্টাডি কৰা হয় তাক আমি কি বুলি কওঁ কোৱান্টাম শব্দটো অৰ্থটো হৈছে এনাৰ্জিৰ পৰা এই কোৱান্টাম মেকানিক্স আহি যোৱাৰ লগে লগে ইয়াতে যিখিনি প্ৰপাৰ্টি আমি পাইছিলো সেইখিনি কমপ্লিটলি চেঞ্জ হৈ যায় এইখিনি তোমালোকে পাবা তোমালোকে ডাঙৰ হলে দে আৰু এইখিনি পঢ়িবলৈ বিৰাট ইন্টাৰেষ্টিং পাবা ঠিক আছে আৰু ইয়াত বহুত স্কোপ আছে যেনেকৈ সো দিস ইজ দ্য স্কোপ অফ দ্য ফিজিক্স টু মেক্ৰো মাইক্ৰো আমি প্ৰথম কলো ক্লাছিকেল ফিজিক্স ইয়াত আহি গ'ল মডাৰ্ণ ফিজিক্স মেছস্কোপিক ফিজিক্স কোৱান্টাম মেকানিক্স ক্লাছিকেল ফিজিক্সৰ ভিতৰত এইখিনি আহি গ'ল সো তোমালোকে এইখিনি চাগে ধৰিব পাৰিছা কি নাও মই অলপ আগত কলো যে ছাৰ সেই এটমিক ফিজিক্স যে কথাবোৰ যে ছাৰ আপুনি ষ্ট্ৰাকচাৰ অফ এটম কেমিষ্ট্ৰিতহে আছিলে আপুনি আকৌ ফিজিক্সৰ মডাৰ্ণ ফিজিক্সত কেলে সোমাই দিলে মই এটা কম নহয় কথাটো সেইটো হ'ব তোমালোকৰ যে ৰিলেশ্যন অফ ফিজিক্স ৰিলেশ্যন অফ ফিজিক্স ৰিলেশ্যন অফ ফিজিক্স মই এনেকৈ লিখো ৰিলেশ্যন অফ ফিজিক্স with other subjects. Okay, so relation of physics with other subject jodi chemistry logot tumi relate kori dia to ki boli koy janane hetu koa hoy physical science etia he high secondary ami nohoy physics chemistry eneke beleg subject pori aso higher level research level ot jodi tumi koa je nohoy to physics or bostu etu chemistry bostu hahibo mane janane kele because physics আৰু chemistry to একেলগে physical science বুলি কোৱা হয় তাৰ পিছত আৰু ইন্টাৰেষ্টিং কথা দে এতিয়া কথাটো হ'ল ফিজিক্সত যেতিয়া ফিজিক্স ইন ৰিলেশ্যন উইথ ম্যাথছ যেতিয়া ম্যাথছ হৈ যায় তেতিয়া তাক কি বুলি কয় তোমালোকে জানানে হেতু কোৱা হয় এপ্লাইড ম্যাথমেটিক্স ঠিক আছে ফিজিক্স যদি রিলেশন উইথ ম্যাথস আহি যায় দ্যাট ইজ নোন এজ এপ্লাইড ম্যাথমেটিক্স এটা ফিজিক্স যদি কেনেবাকে আকাশৰ সেই গ্ৰহ সহ স্টাৰ্স হেভেনলি বডিজ যদি কেনেবাকে physics is applied to study the heavenly bodies that is astrophysics হয় না ইন্টারেস্টিং হয় না চ্যাপ্টারটো এই চ্যাপ্টারত জানিবলগীয়া কথা আছে নে এইখিনি পৰীক্ষা ৰাখক নহয় বেলেগ কথা এইখিনি নপঢ়াকৈ কিন্তু আমি নেজানাকৈচোন আমি আগবাঢ়ি যাব নোৱাৰো নহয় এতিয়া যদি কেনেবাকে বায়োলজিৰ লগত আমি কওঁ এটো হ'ব বায়োফিজিক্স কেনেকে আছে জানানে ফিজিক্সত এটা টপিক what a simple example দিছো there is a simple topic physics that topic is rise of liquid in a capillary tube that is capillary action বলি আছে that is the topic of the physics and that topic or karone ami jia aso janane ei phenomenon to karone because of that phenomenon root buror majere xylem boli eta bostu thake সেই xylemor majere ki hoy minerals and waters ekdom gosor agoloke jay and photosynthesis hoar karone food production hoar karone ফল মূল জিমান শস্য all seeds are produced and aibur khai ami jia so this is how physics is related to biology also it is simple one example I have given so many examples are there as well as biology আটাইতকৈ ডাঙৰ এটা কথা জানা নেকি যে মানুহৰ চকুটো হল বহুত ডেঞ্জাৰ বস্তু কিন্তু মই আগতে কৈছো মানুহৰ চকু is the most precious optical instrument which is studied in biology as well as in physics so that is biophysics আৰু their relation next আহিব তোমালোকৰ geology what is the study of geology কাৰোবাৰ ঘৰৰ মাক দেউতা কেনেবাকে ONGCত চাকৰি কৰে নেকি অইল কোম্পানীত চাকৰি কৰে নেকি তেওঁলোকক ভালকৈ সুধিবা জিঅলজি শব্দটোৰ অৰ্থটো কি ইট ইজ দ্য ষ্টাডি অফ কি আৰ্থৰ ভিতৰত কোড কেনেকে কি কোড তেল আছে কি আছে তোমালোকৰ মানে ইনাৰ পৰ্শন অফ দ্য আৰ্থৰ ষ্টাডি ঠিক আছে সেইটো হল আমাৰ জিঅলজি দেন আহিব তোমালোকৰ আৰু টপিক আছে সেইখিনি হ'ব ওচেনলজি শুনিছা নেকি কেতিয়াবা ওচেনলজি মহাসাগৰ oceanology then আহিব meteorology ঠিক আছে so this is how physics is related to all the subjects okay
So after scope of physics, our next topic is already written on the board. You can see fundamental forces in nature. এই কথাটো লিখি দিয়াৰ লগে লগে বহুতো কিবা কিবি কনফিউজ আহিব কি আকৌ ফোর্স কি আকৌ এটা ঘুষা মাৰিলে চোন এটা ফোর্স হৈ যায় হয় সব হয় কিন্তু সেই এটা কথা জানা নাই আমাৰ ইয়াত ফান্ডামেন্টাল ফোর্স কিন্তু জানা নাই there are only 4 fundamental forces. First one I have written gravitational force. Who discovered gravitational force? The greatest Sir Isaac Newton. That is written as F equal to G m1 m2 by r square. ঠিক আছে সো এটো কিন্তু ইম্পর্টেন্ট কথা ইয়াৰ পৰা সেই যে 1 2 নম্বৰ পৰীক্ষাত আহে চ্যাপ্টাৰটোৰ পৰা ইয়াৰ পৰা আহে কিন্তু দেই সো ইয়াত আহিব কি তে what are the 4 fundamental forces লিখিব লাগিব gravitational force, weak nuclear forces, electromagnetic forces, strong nuclear forces. এইখিনি কি হয় মই কৈ দিম তোমালোকক এইখিনি কিতাপত পঢ়িলে বুজি পাই যায় দে এইখিনি সব কিতাপত লিখা থাকে gravitational force to hold gf equal to g m1 m2 by r square. And what is gravitational force? It is the force that arises because of the mass of two different bodies when they are separated by a definite distance. আৰু জানানে গ্ৰেভিটেশনৰ সেই ইকুইলিব্ৰিয়ামটোৰ কাৰণেই গোটেই এখন চলি আছে everything is gravitation is responsible for everything. সেইটো পিছত তোমালোকে হায়াৰ ষ্টাডিত গ'লে পাবা তেতিয়া জেনাৰেল ৰিলেটিভিটি বুলি এটা কথা আছে পঢ়িবলৈ পাবা দে so now you see what is the characteristics kita ki first of all gravitational force is generally not very strong for it is weak in magnitude mane weak in magnitude with comparison to other baki borer tulonat with de ene to bahut strong hoy gravitation karone to upor pa jap marile jete ami upor pa poru hat bhori bhangi he hoy jay so hetu moi strong weak kobo joa nai in comparison to other it is a weak force. Do number to hold number 1 to it is a weak force. Do number 2 hold je it is a long range force bahut dur obvious kotha amar hei durot groho nokshotra star planet everything is there. It is a long range force. Alright, then the next important thing is that F proportional to 1 by r square ta mone distance or square or inversely proportional nohoy jano that is known as it follows inverse square law. ঠিক আছে আৰু কিছুমান নাম আহিব it is conservative, it is central. Conservative, central যেতিয়া physics আগবাঢ়ি গৈ থাকিব এই ওয়ার্ড কেটাৰ মিনিং গম পাই যাবা so the basic properties I have already mentioned. Now weak nuclear forces. Say weak nuclear force মানে কি weak nuclear force মানে নিউক্লিয়াৰৰ যিবোৰ এলিমেন্ট আছে নিউক্লিয়াছৰ ভিতৰত বহুত ধৰণৰ এলিমেন্ট আছে যিবোৰ আমি ফান্ডামেন্টাল এলিমেন্টাৰী পাৰ্টিকল বুলি কওঁ এইবোৰ তোমালোকে এলিমেন্টাৰী পাৰ্টিকলৰ এটা গ্ৰুপিজম আছে হেতু চাব লাগিব যেনেকৈ তাত কিছুমান তোমালোকে পাইছলা নেকি যে কিছুমান ৰেডিও এক্টিভ এলিমেন্টৰ পৰা কিছুমান ৰেডিয়েশন নিজে নিজে ওলাই গৈ থাকে যে এই যে আমি যে কিবা কিবি এনেকৈ হাতত যে ঘড়ী পিন্ধে ঘড়ীবোৰত কি হয় এনেকুৱা এটা এনেকৈ কাটা এটা থাকে নহয় জানো আন্ধাৰতো এইটো জিলিকি থাকে সেইবোৰক কি বুলি কয় ৰেডিয়াম বুলি কয় দিজ আৰ সাম ৰেডিও এক্টিভ এলিমেন্ট যাৰ পৰা কিছুমান ৰেডিয়েশন নিজে নিজে ওলাই থাকে সেই ৰেডিয়েশনবোৰ যে ওলাই যায় তাহাঁতৰ মাজত এটা ইন্টাৰেকশন থাকে that force is known as weak nuclear force. ই উইক যদিও তথাপিও কিন্তু এই গ্ৰেভিটেশনাল ফোর্সতকে 10 to the power 25 টাইমস মান ডাঙৰ হয় দে মই এক্সাক্ট ইমান ডাঙৰ হয় so this is the force between the nucleus particle হেতুক আমি কি বুলি কওঁ weak nuclear force বুলি কওঁ ঠিক আছে নেক্সট আহিব ইলেক্ট্ৰোম্যাগনেটিক ফোর্স কি ইলেক্ট্ৰোম্যাগনেটিক ফোর্স কি টু পজিটিভ চাৰ্জৰ মাজত কি হয় ৰিপালশন two positive charge another positive charge ki hobo there will be repulsion one positive charge one negative charge there will be attraction one north pole eta magnetor north pole aru eta magnetor north pole or majot ki hobo repulsion eta magnetor north pole aru eta south pole or majot ki hobo attraction so the forces between the charges and the magnet that is known as electromagnetic forces. Yes, next ahibo strong nuclear force or koar agote moi koi disu it was discovered by one is the Japanese scientist his full name to mo alop pahorisu tar naam to asle Yukawa theory eta asle de he was Japanese aru tor he theory karone because of discovery of strong nuclear forces he was awarded Nobel Prize in Physics. So this is strong nuclear force to alop moi count malko generally if you have studied about I do not know do you have any idea of nucleus I think you have this idea in your class
in your class, suppose 8 maybe, nucleus or ভিতৰত কি থাকে, proton, neutron বোৰ থাকে নহয় জানো nucleus or ভিতৰত, যদি nucleus পাইছা তেতিয়াহলে স্কুল লেভেলত ঠিক আছে nucleus or ভিতৰত কি থাকে, proton neutron থাকে, এই nucleus or ভিতৰৰ এলিমেন্ট বোৰৰ মাজত G2 force থাকে, that force is very strong in magnitude, সেইকাৰণে তো nucleus এটা ভাঙিলে ইমান ডাঙৰ তোমাৰ বম হৈ যায় নহয় জানো, and that force is known as strong nuclear force that was discovered by Japanese scientist Yukawa, ঠিক আছে, আৰু ইয়াৰ characteristics to কি হয়, that force already I rubbed in the board, that is not a short range force, clear, and it is a very complex in nature, it is charge independent, charge or upor depend nokore, ঠিক আছে, so এইখিনি কথা আচ্ছা এই বোর্ডত যে মই লিখি মহাই দিছো টেনশন লব লগিয়া নাই, গুটে মোৰ লেকচাৰৰ নোটস খিনি মই পিডিএফ হিচাপে তোমালোকক দি দিম, একো টেনশন লব লগিয়া নাই, এক্সপ্লেনেশন ক্লিয়াৰলি কৰি দিম আৰু নোটসও ক্লিয়াৰলি দি দিম দেই। নেক্সট টপিক আহিছে যে whenever we study physics or whenever someone is going to explain, discover something in physics, এজন যদি ফিজিক্সত পঢ়ি পেলাই সাইন্টিস্ট হ'ব বিচাৰিছে তো কিবা ডিসকভাৰ কৰিব বিচাৰিছে, সদায় মনত ৰাখিব ফিজিক্সত কিন্তু কিবা ডিসকভাৰ কৰিলে নহব, কেইটামান কথা মনত ৰাখিব লাগিব, সেই কেইটামান কথাৰ মাজত মই কেইটা আঙুলি ললো, চাৰিটা কনজাৰভেশ্যন ল ফলো কৰিব লাগিব। সো নেচাৰ অফ ফিজিক্স ল, সেই কনজাৰভেশ্যন ল কেইটা হ'ল, কনজাৰভেশ্যন লজ ইজ ফিজিক্স, ফাৰ্ষ্টটো হ'ব conservation of energy, 2 নম্বৰটো আহিব, মই কনজাৰভেশ্যনটো কমাই দিছো দেই, কনজাৰভেশ্যন অফ লিনিয়াৰ মোমেন্টামটো ক্লাছ 9ত পাইছিলা, ঠিক আছে, এটা আইসোলেটেড সিস্টেমৰ মোমেন্টাম সদায় সেম থাকে, দেন কনজাৰভেশ্যন অফ angular momentum, এইখিনি মই এক্সপ্লেইন নকৰো কি হয়, কাৰণ এইখিনি নেক্সট চ্যাপ্টাৰ বোৰতো আহিব, তেতিয়ালৈ তেনে চ্যাপ্টাৰ কি কি কৰিব মই যদি সব এতিয়াই কৰি দিও। নেক্সট আহিব কনজাৰভেশ্যন অফ চাৰ্জ, এটো কিন্তু অলপ কৈ দিম দেই। কনজাৰভেশ্যন অফ চাৰ্জটো কি কৈছে জানানে, এই ইউনিভাৰ্সত যিমান চাৰ্জ ক্ৰিয়েট হৈছে, that charge can neither be created nor destroyed, তাৰমানে যিমান অলৰেডি ডিসকভাৰ ক্ৰিয়েট হ'বলগীয়া আছে সব হৈ গ'ল, এটো কোনো শেষও কৰিব নোৱাৰে, কোনো এটো বনাবো নোৱাৰে চাৰ্জ, ঠিক আছে। So this is all about the chapter physical world, hope you have অলপ তোমালোকে ইন্টারেস্ট পালা, মজা পালা চ্যাপ্টাৰটো দে। সো সেই কাৰণে এই চ্যাপ্টাৰটোত মই নোটস দি দিম আৰু নোটস খিনি তোমালোকে পঢ়িবা, তাৰে ভিতৰত মই কেইটামান কোৱেশ্চনো মোৰ লাষ্টত দি দিছো, আৰু লগতে এই চ্যাপ্টাৰটোত আৰু পঢ়িবলগীয়া কথা হ'ল যে মই এইটো তোমালোকক পিডিএফত দি দিম যে the name of the scientist and their discoveries and the year, সেই চ্যাপ্টাৰটোত মই ওভাৰঅল তোমালোকৰ সামাৰি দিলো যে আমি নেক্সট 2 বছৰ বা নেক্সট যদি হায়াৰ ক্লাছ অফ ফিজিক্স পঢ়িবলৈ হয় আমাৰ কি কি স্কোপ আছে, ফিজিক্স ক'ৰ পৰা আহিছে, কি হৈছিলে কি নহৈছিলে, গোটেইখিনি কথা এই চ্যাপ্টাৰত আছে। কিন্তু চ্যাপ্টাৰটোৰ পৰা বেসিক্যালি পৰীক্ষাত 1 বা 2 নম্বৰ আহে, সেইখিনি হ'ল যে কোনজন ইণ্ডিয়ান সাইন্টিস্টে, দুজন সাইন্টিস্টে নোবেল প্ৰাইজ পাইছিলে, নেম 2 সাইন্টিস্ট অফ ইন্টাৰনেশ্যনেল সাইন্টিস্ট হু এৱাৰ্ডেড Nobel Prize, বা এনেকে আহিব পাৰে নেম টু ইণ্ডিয়ান বৰ্ন সাইন্টিস্ট who was related with the international scientists, যেনেকে SN Bose, তোমার জগদীশ চন্দ্র বোস, then APJ Abdul Kalam also, then write how many fundamental forces are there, write their properties, এইখিনি তোমালোকৰ এইখিনি কোৱেশ্চনে তোমালোকৰ ইয়াত আহে। So this chapter physical world is finished, hope all of you have enjoyed it and understand it. Next chapter will be your system of unit and measurement. So stay safe at home. Bye bye.